ৱেলকাম টু স্মাৰ্ট ক্লাছেছ, মই আশ্ৰাফুল হুছেইন। আজি ক্লাছ টেনৰ ছায়েন্সৰ চেপ্টাৰ থ্ৰীৰ নেক্সট পাৰ্টখিনি ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। আমি পঢ়ি আছিলোঁ ধাতুৰ ৰাসায়নিক ধৰ্মসমূহ কি কি। তাৰে প্ৰথমটো ধৰ্ম কি আছিল, ধাতুৱে কি কৰে, বতাহৰ সংস্পৰ্শত আহিলে মানে অক্সিজেনৰ লগত কেনেদৰে বিক্ৰিয়া কৰে সেইটো চাইছিলোঁ। তাৰপিছত কালি চাইছোঁ পানীৰ লগত ধাতু কোন ধাতু কেনেদৰে বিক্ৰিয়া কৰে সেইটো চাইছোঁ। আজি চাম ধাতুৱে এচিডৰ লগত কেনেদৰে বিক্ৰিয়া কৰে, ধাতু এচিডৰ লগত কেনেদৰে বিক্ৰিয়া কৰে। এটা ধাতু যদি এচিডৰ লগত বিক্ৰিয়া কৰে তেন্তে ইয়াত কি হয়, ধাতৱ লৱণ আৰু প্লাছ কি হয়, হাইড্ৰজেন গেছ উৎপন্ন হয়। হাইড্ৰজেন গেছ উৎপন্ন হয়, যেনে উদাহৰণ হয় চাব পাৰোঁ, যেনে চডিয়াম ধাতু যদি আমি লওঁ, এটা এচিড যদি হাইড্ৰক্লোৰিক এচিড লওঁ, ইয়াৰ লগত যদি বিক্ৰিয়া কৰা হয় ইয়াৰ ধাতৱ লৱণ হ'ব NaCl উৎপন্ন হ'ব, প্লাছ হাইড্ৰজেন গেছ H2 উৎপন্ন হ'ব, বেলেঞ্চ কৰি দিলেই হ'ল। গতিকে ধাতুৱে এচিডৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰে, ধাতৱ লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। গতিকে তোমালোকে এনেকৈ কুৱেশ্যন দিব যে মেগনেচিয়াম ধাতুৱে কি কৰে, HClৰ লগত বিক্ৰিয়া কৰি কি কি উৎপন্ন কৰিব, বিক্ৰিয়াটো সন্তুলন কৰা, এনেকৈ কুৱেশ্যন দিব। বা ক'ব এক্স এটা ধাতু যিয়ে HClৰ সৈতে বিক্ৰিয়া কৰি কিবা এটা প্ৰডাক্ট কিবা ক'ব এইটো উৎপন্ন কৰে তেন্তে এক্স ধাতুটোৰ নাম লিখা, এনেকৈ কুৱেশ্যন আহিব। গতিকে আমি গম পালোঁ ধাতুৱে এচিডৰ লগত বিক্ৰিয়া কৰি কি কৰে, ধাতৱ লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। কিন্তু কিছুমান কি কৰে, এচিডে কিছুমান ধাতু যদি এচিডৰ লগত বিক্ৰিয়া কৰা হয় তেতিয়া কি কৰে, ইয়াত যি আমাৰ কি হৈছিল, হাইড্ৰজেন গেছ ওলাইছিল, ইয়াত হাইড্ৰজেন গেছ নোলাব। চাপ'জ ফৰ এক্সাম্পল তেনে এচিড হ'ল নাইট্ৰিক এচিড HNO3। ইয়াক যদি কিবা এটা ধাতুৰ লগত বিক্ৰিয়া ঘটোৱা হয় তেনেহ'লে কি হ'ব, ইয়াত যেনেকৈ হাইড্ৰজেন গেছ উৎপন্ন হৈছিল ইয়াত হাইড্ৰজেন গেছ উৎপন্ন নহ'ব। কাৰণ নাইট্ৰিক এচিড হৈছে এক প্ৰকাৰৰ জাৰক পদাৰ্থ। জাৰক পদাৰ্থ মানে কি, ই কি কৰে, উৎপন্ন হোৱা যেনেকৈ ইয়াত হাইড্ৰজেন গেছ উৎপন্ন হৈছে ঠিক এনেকৈ ইয়াতো প্ৰথমতে হাইড্ৰজেন গেছ উৎপন্ন হয়। কিন্তু ই উৎপন্ন হোৱা হাইড্ৰজেন গেছক কি কৰে, পানীলৈ ৰূপান্তৰিত কৰে। সেইকাৰণে কি হয়, নাইট্ৰিক এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰিলে হাইড্ৰজেন গেছ নোলায়। কুৱেশ্যন আহিব যে নাইট্ৰিক এচিডক ধাতুৰ লগত বিক্ৰিয়া কৰিলে কি ঘটিব, তেতিয়া আমি লিখিব লাগিব যে নাইট্ৰিক এচিডক ধাতুৰ লগত বিক্ৰিয়া কৰিলে ইয়াত হাইড্ৰজেন গেছ উৎপন্ন নহয়, কাৰণ ই হৈছে এক প্ৰকাৰৰ জাৰক পদাৰ্থ। উৎপন্ন হোৱা হাইড্ৰজেন গেছক কি কৰে, পানীলৈ ৰূপান্তৰিত কৰে। এইখিনি হ'ল আমাৰ ধাতুৰ ৰাসায়নিক বিক্ৰিয়া। তাৰপিছত নেক্সট টপিকটো আছে ধাতুৰ সক্ৰিয়তা শ্ৰেণী। সক্ৰিয়তা মানে কি, ধাতুৰ সক্ৰিয়তা শ্ৰেণী, ধাতুৰ সক্ৰিয়তা মানে কি, এক্টিভ কোনে মানে পটককৈ বিক্ৰিয়াটো কৰিব পাৰে সেই ধাতুসমূহক চিৰিয়ালি এতিয়া মই দেখাই আছোঁ কি কি আছে ট্ৰে। গতিকে আমি ধাতুৰ সক্ৰিয়তা শ্ৰেণী মানে কি জানিলোঁ, যে ধাতুসমূহক সক্ৰিয়তাৰ ওপৰত ভিত্তি কৰি মানে কোনে কেনেকৈ মানে বিক্ৰিয়া কৰে, কোনে আগতে মানে ৰিয়েকশ্যন কৰিব পাৰে, কোনে লাহে লাহে কৰিব পাৰে, তাৰ ওপৰত ভিত্তি কৰি যদি ধাতুসমূহক এনেকৈ সজোৱা হয় তেনেহ'লে তাক কি বুলি কোৱা হ'ব, সক্ৰিয়তা আছে। যেনেকৈ আমি এনেকৈ সজাইছোঁ পটেচিয়াম, ছডিয়াম, কেলছিয়াম, মেগনেচিয়াম, এলুমিনিয়াম, জিংক, আইৰণ, লেড, হাইড্ৰজেন, কপাৰ, মাৰ্কিউৰী, তাৰপিছত হৈছে Ag, চিলভাৰ, তাৰপিছত Au মানে হৈছে গ'ল্ড, সোণ। এইবিলাক ধাতুসমূহক আমি সক্ৰিয়তা শ্ৰেণীৰ ওপৰত ভিত্তি কৰি সজাইছোঁ, মানে আটাইতকৈ সক্ৰিয় যেনে পটেচিয়াম, ছডিয়াম এইবিলাক আটাইতকৈ সক্ৰিয়,
কম সক্রিয় মাজবিলাক জিঙ্ক আইরন আর আটাইতকৈ কম সক্রিয় হল খুন রূপ এইবিলাক আটাইতকৈ কম সক্রিয় এনেকৈ যদি সক্রিয়তার উপর ভিত্তি করে ধাতুসমূহ এরেঞ্জ করা হয় তেতিয়া তাক কি বুলি কোৱা হয় সক্রিয়তা শ্রেণী বুলি কোৱা হয় ইয়াৰ পৰা বহুত শর্ত ঘোষণা কৰিব পাৰে যে প্রকৃতিত মুক্ত অবস্থাত পোৱা দেট মিন্স আটাইতকৈ কম সক্রিয় ধাতুসমূহ কি আমি তেতিয়া খুন রূপ বুলি কব লাগিব আটাইতকৈ বেশি সক্রিয় সোডিয়াম পটেসিয়াম কম সক্রিয় মানে মাজরিয়াভাবে সক্রিয় জিঙ্ক আইরন এইবিলাক গতি আজি আমি এইখিনিলৈকে জানিলো যে ধাতুর সক্রিয়তা শ্রেণী মানে কি যে ধাতুয়ে এসিডের লগত কেনেদরে বিক্রিয়া করে এইখিনি জানিলো নেক্সট আমি নেক্সট পার্টত আয়নীয় যৌগ কি সহযোগী যৌগ কি আয়নীয় যৌগৰ ধর্মসমূহ কি কি এইবিলাক আমি জানিম গতি আজিলৈকে এইখিনি সমাপ্ত ধন্যবাদ।